বিদ্যালয় শিক্ষা আৰু সাক্ষৰতা বিভাগ শিক্ষা মন্ত্ৰালয় ভাৰত চৰকাৰৰ এক অভিলাষী কাৰ্যসূচী এশ দিনীয়া প্ৰথম অভিযানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া সমগ্র শিক্ষা বৰপেটাৰ নিৰ্দেশ মৰ্মে বজালী শিক্ষা খণ্ডৰ অন্তৰ্গত 876 নং বৰবৰী প্ৰাথমিক বিদ্যালয়ত ৰূপায়িত এই কাৰ্যসূচীৰ কিছু ক্ৰিয়াকলাপ। কিহেৰে লিখিছা? বকুলৰ গুটিৰে। বঢ়িয়া। এইটো তুমি কি লিখিছা? কিহেৰে লিখিছা? দালিৰে লিখিছা। ধুনীয়া। এইটো কি লিখিছা? ক, কিহেৰে লিখিছা? বকুলৰ গুটি। বকুলৰ গুটি ক'ত পাইছা? আৰু তুমি কি লিখিছা? এইটো মূধনত দ। কিহেৰে লিখিছা? দালিৰে। দালিৰে মূধনত দ ন? বঢ়িয়া। আৰু এই বকুল গুটিৰে কি লিখিবা তুমি? র লিখিবা। বঢ়িয়া। তুমি কি লিখিছা? তালব্য হ। কিহেৰে লিখিছা? বকুলৰ গুটি ক'ৰ পৰা আনিছা? হা, গছৰ পৰা। বকুলৰ গছ ক'ত আছে? স্কুলতে আছে। কোনে ৰুইছিল ছাৰে? কোন ছাৰে? অশ্বিনী ছাৰে। এইটো কি লিখিছা? দন্তত। আচ্ছা, কিহেৰে লিখিছা? দালিৰে। দালিৰে মানে লিখিবও পাৰি। বঢ়িয়া। তুমি কি লিখিছা? এইটো অন্তস্থ জ। কিহেৰে লিখিলা? আৰু তুমি কি লিখিছা? এইটো ব। কিহেৰে? বকুলৰ। আৰু তুমি কি লিখিছা? এইটো কিহেৰে লিখিছা? দালিৰে। তুমি কি লিখিছা? নিয়। কিহেৰে? দালি ক'ৰ পৰা আনিছা? ছাৰে দিছে। বঢ়িয়া। আচ্ছা, ছাৰে বাৰু দালি ক'ত পালে? মই এইটো কিনি আনিছোঁ মানে ইহঁতৰ লিখাৰ সুবিধাৰ কাৰণে। আচ্ছা আচ্ছা, আপুনি ইয়াত কি কৰি আছে এতিয়া? মই এতিয়া এই বালি বৰ্ডত সংখ্যা জ্ঞান কেনেকৈ লিখিব পাৰি এইটো দেখুৱাই আছে। আচ্ছা, ঠিক আছে বাৰু। এক লিখাটো দুই লিখা, কিন্তু দুই লিখা এইখিনি এতিয়া তিনি লিখা, তিনি লিখা এঘৰত বৰা ধানৰ মৰণা মৰা দেখি
By the way, ekho dinia pathon karjosi tu apnar lokor yate ketiar pora choli ase. Ei bosor January pora. Lora swali bilake karjosi tu tongkho grohon kori kene ko paise. Bahut bhal paise. Ai yate dekhisu lora swali bilake bokul guti dali ei bilak byabohar kori borno likhi ase. Ei khetrot apnak kune sahay korise besike. Lora swali bokul guti kini kor pora hongro korise baru. Amar bokul gosor. আচ্ছা বকুল গছ আপনালে নিজে রুইছে ও আমি গুতেই রুইছো এই ক্ষেত্র ছারে কি কব এই প্রথম কাজ হচ্ছে লসলিক মানে আমার কোভিড কালীন যেটো পরিবেশ হল তারপর তো বিদ্যালয়লে বিদ্যালয় যেটো ঠিক পরিবেশ হল এটো মানে অপমান ভাল কৰিছে এখন লসলিকনি এটা লোক বিদ্যালয়মুখী করা তো এটা বহুত পজিটিভ দিক আছে বলে ভাবছি মই বালির বোর্ডত লিখা দেখিছো তে লোকে কেনে কো এনজয় কৰিছে নে এটো হয় হয় এনজয় কৰিছে বহুত বহুত ভাল পাইছে আর বিভাগীয় ভাবে আপোনালোকে কি সমর্থন কি পাইছে ইয়াতে বিভাগীয় ভাবে আমি বিআরপি সারৰ পৰা প্ৰয়োজনীয় গাইডেন্স পাইছো আব্দুল মুতালিব সারৰ পৰা আৰু আমাৰ বাকি যিখিনি বিভাগীয় নিৰ্দেশনা আছে সেখিনি আমি পাঁচজনে ইয়াত ফলপ্ৰসূ কৰিবলৈ চেষ্টা কৰি আছো এই এখনদিনীয়া পঠন কাৰ্যসূচীটোৱে কিমান দূৰ সহায় কৰিব বুলি ভাবে আপোনালোকৰ বিদ্যালয়ত এইটো নিশ্চয়কৈ ল'ৰা ছোৱালীক পঠনৰ ক্ষেত্ৰত বহুখিনি সহায়ক হ'ব বুলি মই ভাবিছোঁ আৰু গোটেইখিনি যদি আমি সুচাৰুৰূপে কৰিব পাৰোঁ তেনেহ'লে এইটো 100% ফলপ্ৰসূ হ'ব